লক্ষ্য 2024ৰ লোকসভা নিৰ্বাচন বিৰোধী ঐক্যৰ নতুন নাম ইণ্ডিয়া বাংগালোৰত ঘোষণা বিৰোধী ঐক্যৰ নতুন নাম টুইটাৰ যুঁজত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা টুইটাৰ হেণ্ডেল বায়ৰ পৰা আঁতৰালে ইণ্ডিয়া সংযোজন কৰিলে ভাৰত সংকিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা 2024ৰ লোকসভা নিৰ্বাচনত এনডিএ ক্ষমতাচ্যুত কৰাৰ লক্ষ্য বিৰোধীৰ ঐক্যবদ্ধ হল বিৰোধী শক্তি ইউপিএ ভংগ কৰি গঠন হল ইণ্ডিয়া বিৰোধী ঐক্য কিমান কাৰ্যক্ষম হ'ব সেয়া সময়ে ক'ব কিন্তু আৰম্ভ হল টুইটাৰ যুঁজ বিৰোধীক প্ৰত্যুত্তৰ দিবলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই টুইটাৰ বায়ৰ পৰা ইণ্ডিয়া আঁতৰাই সংযোজন কৰিলে ভাৰত ইফালে টুইটাৰ পোষ্টৰ পিছত কংগ্ৰেছে আক্ৰমণ কৰিছে মুখ্যমন্ত্ৰীক কংগ্ৰেছৰ জ্যেষ্ঠ নেতা জয়ৰাম ৰমেশে টুইটাৰৰ যোগেদি মুখ্যমন্ত্ৰীক কটাক্ষ কৰে ইণ্ডিয়াৰ নামটোৰ কাৰণে সমালোচনা কৰাটো একেবাৰে অযুক্তিকৰ কাৰণ ইণ্ডিয়া বুলি ক'লে আমাৰ ভাৰতবৰ্ষত অকল হিন্দী ভাষী নহয় ইংৰাজী ভাষী ৰাজ্য আছে যে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই নিজে ভোট ফৰ ইণ্ডিয়া বুলি কৈছে আৰু আমাৰ অসমৰ মুখ্যমন্ত্ৰীয়ে তেখেতৰ মানে চিফ মিনিষ্টাৰ অফ যিটো ইণ্ডিয়া তেখেতে চিফ মিনিষ্টাৰ অফ আছাম ইণ্ডিয়া তেখেতৰ টুইটাৰত চেঞ্জ কৰিছে বুলি গম পাইছোঁ যোৱাকালি ভাৰত লিখিছে কিন্তু বিজেপিৰ যি টুইটাৰ হেণ্ডেল বা অন্যবিলাকতো আপোনালোকে চাব বিজেপি ফৰ ইণ্ডিয়া বুলিয়ে লিখা আছে আনহাতে মুখ্যমন্ত্ৰী শৰ্মাই টুইটাৰৰ বায়ু সলনি কৰা আৰু বিৰোধী ঐক্যৰ নতুন নামক লৈ প্ৰতিক্ৰিয়া আপ অসমৰ আপ অসমৰ সভাপতি ডাক্টৰ ভৱেন চৌধুৰীয়ে এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক চাওক তেওঁ ভয়তে ইণ্ডিয়াৰ পৰা পলাই ভাৰত পালেগৈ তেওঁ ইণ্ডিয়াৰ নামটো গুচাই দিলে তেওঁ কিয় ইমান চিৰিয়াছ ভয় খাব লগা আছে ডেফিনেটলি ভয় খাইছে যদি তেওঁ ইমিডিয়েটলি ৰিয়েক্ট কৰিছে ডেফিনেট ভয় খাইছে কাৰণে কৰিছে ভাৰতীয় জনতা পাৰ্টীয়ে যথেষ্ট ভয় খাইছে হৈছে কাৰণে আজি দিল্লীত তেওঁলোকৰ মিটিং পাতিবলগা হ'ল এন ডি এ বুলি বিভিন্ন দলক নিমন্ত্ৰণ কৰি আৰু অসমত চাওক হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ইণ্ডিয়াৰ পৰা পলাই গৈ ভাৰত পালেগৈ তেওঁৰ এক্সপ্লেনেশ্যন বেলেগ ধৰণৰ ইফালে এ আই ডি এফ দলে 2024ৰ লোকসভা নিৰ্বাচনত ইণ্ডিয়াৰ জয় নিশ্চিত বুলি স্পষ্ট কৰি দিছে অসমৰ প্ৰেক্ষাপটত বিৰোধী ঐক্যৰ সৈতে চামিল নহ'লেও ৰাষ্ট্ৰীয় পৰ্যায়ত বৰ্তমানেও বিজেপিৰ বিৰুদ্ধে আছে বুলি দাবী কৰে এ আই ডি এফে ভিডিঅ' জাৰ্নেলিষ্ট মনোজৰ সৈতে ভুৱন চেতিয়া প্ৰাগ নিউজ গুৱাহাটী